প্ৰাক্তন বিধায়ক অশোক শৰ্মাৰ পদত্যাগ এখন বিশেষ চিঠি আৰু আজিৰ বিজেপিৰ বৰ্ধিত কাৰ্যনিৰ্বাহ সভা বিষয়টো অত্যন্ত চৰ্চাত আহিছে কিয়নো আজি অনুষ্ঠিত হোৱা বিজেপিৰ যি ৰাজ্যিক কাৰ্যনিৰ্বাহ বৰ্ধিত কাৰ্যনিৰ্বাহ সভা সেই সভাখনৰ পৰা আজি কিন্তু এগৰাকী প্ৰবীণ কাৰ্যনিৰ্বাহক সদস্য ৰাজ্যিক কাৰ্যনিৰ্বাহক সদস্য আজি বঞ্চিত হৈছে তেওঁ আধা বাটৰ পৰা ঘূৰি আহিব লগা হৈছে মই গোটেই কথাখিনি মই সবিস্তাৰে জনাম কিন্তু তাৰ আগতে চিনাকি কৰি দিব বিচাৰিছো মনোজ কুমাৰ মহন্ত বিজেপিৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক সদস্য আৰু ত্ৰিশ বছৰে ঊনৈছশ চৌৰান্নব্বৈ চনৰ পৰা বিজেপিৰ মজিয়াত থাকি বিজেপিৰ স্বাৰ্থত বিজেপিৰ কাৰণে কাম কৰি অহা এগৰাকী নিষ্ঠাবান কৰ্মী আহ চৰ্চাত আহিছে যে আপোনাক আজিৰ বৰ্ধিত কাৰ্যনিৰ্বাহক সভালৈ আহ যদিও নিমন্ত্ৰণ দিয়া নাই আৰু জনাইছে কিন্তু আপোনাক পুনৰ নালাগে বুলি কলে বা আপোনালৈ এখন পত্ৰ প্ৰেৰণ কৰিছে শেহতীয়াকৈ আপোনাক নিলম্বন কৰা হৈছে গোটেই ঘটনাটো কিয় এনেকুৱা হ'ল আপুনি এখন বিশেষ চিঠি প্ৰেৰণ কৰিছিলে যি আচলতে শেহতীয়াকৈ যি বিজেপিৰ বৰঘৰৰ মজিয়াত যিটো পৰিৱেশ সূচনা হৈ আছিলে তাক লৈ আপুনি কিছু কথা ব্যক্ত কৰিছিলে গোটেই কথাখিনি প্ৰকৃতপক্ষে আজি দীৰ্ঘদিন ধৰি বিজেপিত দেখা গৈছে একাংশ কাৰ্যকৰ্তা জ্যেষ্ঠ বুলিয়েই নহয় হয়তো কনিষ্ঠ বা এই কাৰ্যকৰ্তাও হ'ব পাৰে নতুন কাৰ্যকৰ্তাও হ'ব পাৰে অলপ অলপ অসন্তুষ্ট হৈ আহিছে সেই কথাটো সঁচা কথা কাৰণ যেতিয়া এখন চৰকাৰ দুবাৰ বা তিনিবাৰ হয় তেতিয়া এণ্টি ইনকামাৰঞ্চিটো আহে আৰু সি স্বাভাৱিকভাৱে আহে কিন্তু বিজেপি চৰকাৰত সেইটো আহিব হোৱা নাছিলে তাৰ এটা মূল কথা যে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া যিদিনালৈকে মুখ্য ৰাজ্যৰ মুখ্যমন্ত্ৰী হৈ আছিলে সেইদিনালৈকে আমি তিনিআলি চাৰিআলিত মোৰ দৰে কাৰ্যকৰ্তাই আলোচনা সমালোচনা বিজেপিৰ সম্পৰ্কত বেয়াকৈ দেখা পোৱা নাছিলোঁ আৰু তেতিয়াও বিজেপি বা শুনা নাছিলোঁ তেতিয়াও বিজেপিৰ কাৰ্যকৰ্তাই হওক বা সাধাৰণ মানুহে হওক বিশেষ কিবা চৰকাৰখনৰ পৰা পাইছিল বুলি মই নাভাবোঁ কিন্তু শেহতীয়াকৈ কি হৈছে দলৰ কেইজনমান জ্যেষ্ঠ কাৰ্যকৰ্তা অসন্তুষ্ট হৈ বা জ্যেষ্ঠ কাৰ্যকৰ্তাক নৱাগতভাৱে অহা কনিষ্ঠ কাৰ্যকৰ্তা যদিও ছিনিয়ৰ হৈ গৈছে তেখেতলোকে কথা বতৰাত ক'ৰবাত মিছবিহেভ কৰা নিচিনা পৰিস্থিতিৰ সৃষ্টি হৈছিলে সেই কথাবোৰক লাগি বিজেপিৰ একাংশ কৰ্মী বিতুষ্ট হোৱাটো সঁচা কথা তাৰোপৰি বিজেপিত কংগ্ৰেছৰ পৰা অহা মেক্সিমাম কংগ্ৰেছৰ পৰা অহা যিখিনি মানে নেতা কৰ্মী সেইসকলৰ মাজৰ পৰা বৰ্তমানৰ মুখ্যমন্ত্ৰীগৰাকীয়ে খুব সুপৰিকল্পিতভাৱে আৰু সুশৃংখলাবদ্ধভাৱে তেওঁলোকক সংস্থাপিত কৰিছে দলৰ মজিয়াতো কৰিছে কাৰোবাক যাক তেওঁ ভাল দেখিছে আৰু চৰকাৰৰ স্থানতো চৰকাৰী স্থানতো তেখেতক প্ৰতি তেখেতলোকক প্ৰতিষ্ঠা কৰিছে কিন্তু বিজেপিৰ যিখিনি কাৰ্যকৰ্তা বা যিখিনি কেপেবল কাৰ্যকৰ্তা দক্ষতাসম্পন্ন দক্ষ কাৰ্যকৰ্তা বা দক্ষতাসম্পন্ন কাৰ্যকৰ্তা দীৰ্ঘদিন ধৰি দলত সেৱা আগবঢ়াই গ'ল তেনেকুৱা বহুত কাৰ্যকৰ্তা থাকি গৈছে যিবিলাকক কোনো স্থানত প্ৰতিষ্ঠা কৰাৰ কাৰণে বা অধিষ্ঠিত কৰাৰ কাৰণে চৰকাৰীভাৱে হওক বা দলীয়ভাৱে হওক কোনো ধৰণৰ পদক্ষেপ লোৱা নাই সেই কথাটোত যেতিয়া এই নতুন কাৰ্য বাৰু পুৰণি কাৰ্যকৰ্তাসকলৰ মাজত কিছু অন্তৰ বা ডিফাৰেঞ্চ কেতিয়াবা বা ভাৱধাৰা চিন্তাধাৰাৰ কিছু মানে প্ৰাসংগিকতা বা সমস্যা আহি পৰিছে সেই সময়তে দলৰ এগৰাকী জ্যেষ্ঠ নেতা অশোক শৰ্মা ডাঙৰীয়া তেওঁ দলৰ পৰা ওলাই যাবলৈ বিচাৰ মানে যেতিয়া দলত মৰ্যাদা নাই পোৱা তেওঁ এজন সন্মানীয় ব্যক্তি হিচাপে তেওঁ ওলাই যোৱাৰ চিন্তা কৰিছিলে আৰু সকলোকে সেই কথাটো কৈছিলে কিন্তু দলৰ ৰাজ্যিক সভাপতিগৰাকীয়ে হওক বা চৰকাৰৰ মুৰববীগৰাকীয়ে হওক তেখেতক খুব ভালদৰে আহ্বান জনোৱা পৰিলক্ষিত নহ'ল বা তেখেতক এৰাই চলা যেনে অনুভৱ হ'ল আৰু সেই কথাটো এজন জ্যেষ্ঠ কাৰ্যকৰ্তা হিচাপে মই অতি দুখ অনুভৱ কৰিছিলোঁ কাৰণ আমি নতুন মানুহে নুবুজিব আমি পাতি থোৱা ভেটিটো বা ঘৰ এখন আহি পেলাই তেওঁ যেতিয়া চলাবলৈ পাইছে সেই ঘৰখন কেনেকৈ ধৰিছিলে কি কৰিছিলে কেনেকৈ কি হ'ব পাৰে তেওঁলোকে সেইটো নুবুজিব স্বাভাৱিক কথা কিন্তু সেই ঘৰখন পাতিবলৈ যাওঁতে যেনেকৈ এটা এটা টু শিলৰ টুকুৰা বালিৰ টুকুৰা এনেকৈ আনি বালি আনি আনি আমি কাম কৰিব লগা হয় ঠিক তেনেকৈ আমি এজন এজন মানুহ ধৰি আনি বিজেপি কৰিছিলোঁ এজন এজন মানুহৰ কাৰণে চল্লিছ পঞ্চাছ কিলোমিটাৰ আমি চাইকেল চলাই চলাই যাব লগা হৈছিলে সেইকাৰণে কোনো বিজেপি কৰ্মীক আমি মানুহ হিচাপে নাভাবোঁ কৰ্মী হিচাপেই নহয় তেখেতলোকক একো একোজন সম্পদ হিচাপে আমি বিজেপিৰ পুৰণা কাৰ্যকৰ্তাসকলে গণ্য কৰোঁ গতিকে নতুন কাৰ্যসকলে কাৰ্যকৰ্তাসকলে আগৰ পৰা পৰি থকা বস্তু কিছুমান যিকোনো ধৰণে তেওঁলোকে ল'ব পাৰে সেই কথাটোতে মই তেওঁলোকে গুৰুত্বটো অশোক অশোক শৰ্মা জাষ্ট এটা ফেক্টৰ মানে এজনহে বাট তেওঁৰ ক্ষেত্ৰত এইটো যেতিয়া আহিলে অহাৰ ক্ষেত্ৰ সময়ত মই দেখিলোঁ যে এনেকৈও যদি খহনীয়া আৰম্ভ হ'বলৈ হয় তেতিয়াহ'লে বিজেপিৰ ভৱিষ্যত সংকটাপন্ন হ'ব যিহেতু উজনি অসমৰ বিজেপিত এইবাৰ যিটো ৰিজাল্ট দিয়া গৈছে এই ৰিজাল্টটোৱে প্ৰমাণ কৰি দেখুৱালে যে ধন বল বাহুবল অৱশে মানে গুৰুত্বপূৰ্ণ নহয় ব্যক্তি আৰু ব্যক্তিৰ ব্যক্তিত্বহে বেছি গুৰুত্বপূৰ্ণ গতিকে সেইকাৰণেই মই প্ৰাক্তন সভা সভতিসকলক উদ্দেশ্যি মোৰ দলৰ প্ৰতি এটা আহ্বান আছিলে তেখেতলোকৰ নেতৃত্বৰ প্ৰতি মোৰ এটা আহ্বান আছিলে কিন্তু কি স্বাৰ্থত নাজানো তেখেতলোকক নটচাট কৰি পেলাই এই গোটেই সিদ্ধান্তটো দলৰ মজিয়াত দলৰ বৰ্তমানৰ সভাপতিগৰাকী সম্বন্ধিতে দলৰ নেতৃবৃন্দই মোৰ ওপৰত ল'লে সেইটো তেখেতলোকে বুজিব বাট মই ভাবোঁ মই দলৰ ক্ষতি হ'ব পৰা কাম কৰা নাছিলোঁ বা ক্ষতি হ'ব লগা কাম কৰা নাই জীৱনত কৰা নাই আৰু ভৱিষ্যতেও কৰাৰ মোৰ তেনেকুৱা পৰিকল্পনা নাই দলৰ পৰা মোক বিতাৰিত কৰিছে অঁতৰাই পঠিয়াইছে মই দলৰ বাহিৰত থাকিয়েই ৰাইজৰ সেৱা কৰি যাম দলীয় সেৱা কোনোবাই যদি কিবা এটা বিপদে আপদে মোক যিখিনি মোৰ সম্বন্ধত থাকিব যদি বিচাৰে মই নিশ্চিতভাৱে ব্ৰাদাৰলি এজন আগৰ ব্যক্তিৰ নিচিনাকৈ মই তেখেতলোকৰ প্ৰতি সহানুভূতি দৃষ্টিয়ে মই মানে এনেকুৱা হৈছে নেকি এতিয়া যে বিজেপিৰ নেতৃত্বৰ যি আচলতে কোনো একে ভুল সিদ্ধান্তৰ কথাও যদি আপুনি আঙুলিয়াই দিয়ে তেতিয়াও অনুশাসনমূলক ব্যৱস্থা লয় বা তেনেকুৱাই হৈছেগৈ নেকি আপোনাৰ ক্ষেত্ৰত না কিছুমান কথা হয় কিছুমান মানুহ বিশেষে বিশেষকে বিশেষকৈ আমি এই নিৰ্বাচনৰ সময়তে দেখিছিলোঁ আমাৰ দলীয় যিজন নেতা আছিলে বা যিজন প্ৰাৰ্থী আছিলে তেওঁক জিকাই নিয়াত আমি কিছুমান সমস্যাৰ সন্মুখীন হৈছিলোঁ তাৰ মূলতে দুই চাৰিজন ব্যক্তিৰ বক্তব্যৰ তাৰ এটা ফেক্টৰ হ'ব পাৰে অলপ চলপ বক্তব্যৰ প্ৰভাৱ পৰিছিলে আৰু দুই নম্বৰ কথা হৈছে কি দলটো এনেকুৱা এটা অৱস্থাত থকাৰ কাৰণে বহুত মানুহ আন আভ্যন্তৰীণভাৱে বহুত অহংকাৰী আৰু মানে মই বৰ নিচিনাও ভাবিবলৈ আৰম্ভ কৰিছে তেনেকুৱা যেনো কেতিয়াবা অনুভৱ হয় সেই অনুভৱটো আমাক বাহিৰৰ পৰাও বহুতে কয় কিন্তু আমি সেই গৰ্বভাৱ বা সেই অহংকাৰভাৱ নাৰাখি অহংকাৰ শূন্য হৈ বিজেপি দলৰ কাৰ্যকৰ্তা এজনে সমাজৰ সেৱা কৰাটো দেশৰ সেৱা কৰাটো আমি বিচাৰোঁ আৰু সেই আদৰ্শৰে আমি অনুপ্ৰাণিত আৰু ভৱিষ্যত যদি আমি ক'ৰবাত এৰাই যাব লগা হয় আমি সেই আদৰ্শৰ পৰা এৰাই যাব নোৱাৰিম আমি যিখিনি বিজেপিত সংস্কাৰ পালোঁ মই ভাবোঁ মোৰ জীৱনৰ কাৰণে এইখিনি ডাঙৰ সংস্কাৰ ডাঙৰ শিক্ষা সেই শিক্ষাই আমাৰ ভৱিষ্যত জীৱনক আমাক মানে আগবাঢ়ি যোৱাত সদায় আশীৰ্বাদ আৰু সহায় কৰিব বিচাৰিছে মই আৰু এটা পোনপটীয়াকৈ প্ৰশ্ন লৈ আহিছোঁ যে এই যিটো পৰ্যায় হৈছেগৈ আজি আপোনাক নিলম্বন কৰা হৈছে আজি ৰাজেন গোহাঁইৰ দৰে প্ৰবীণ নেতাসকল বিজেপিক যি আচলতে বৰ ভেটি গসুতাসকল আজি ৰাজ্যিক ভেটি গসুতাসকল এলাগি হোৱাৰ কথা চৰ্চাত আহিছে ইতিমধ্যে দুখনকৈ সভা ইতিমধ্যে অনুষ্ঠিত হৈছে তিনিচুকীয়াত হৈছে গোলাঘাটত হৈছে মানে নাই চাওক বিভক্তটো স্বাভাৱিক কথা এতিয়া ষোল্ল চনৰ আগত কংগ্ৰেছৰ অৱস্থা কি হৈছিলে কংগ্ৰেছৰ মানুহবোৰে কি কৰিছিলে যিটো কথা আজি কেইটামান দিনৰ আগত নীতিন গাডকাৰী ডাঙৰীয়াই কৈছে কাৰণ তেওঁ সংস্কাৰিত ধাৰাৰ প্ৰবীণ ব্যক্তি গতিকে নীতিন গাডকাৰী ডাঙৰীয়াই কৈছে যে যদিহে আমি কংগ্ৰেছৰ নিচিনা কাম কৰিবলৈ যাওঁ তেতিয়াহ'লে কংগ্ৰেছক যেনেকৈ ৰাইজে এৰা মানে তেওঁলোকক পৰিত্যাগ কৰিছিলে তেনেকৈ এদিন আমাকো কৰিব সেইবিলাক বৰ গুৰুত্বপূৰ্ণ কথা আৰু সেই কথাবিলাক সেই ব্যক্তিবিলাকৰ সেই চিন্তাধাৰাবিলাক ভাৰতীয় সমাজ জীৱনত অতি গুৰুত্বপূৰ্ণ আৰু ভাৰতীয় সভ্যতা সংস্কৃতিয়ে যিটো কয় সেই ধৰণৰ সেই এই মাৰ্জিত ধাৰাটোকে কথা কয় আৰু মই আপোনালোকক এটা কথা কওঁ আমি ধৰ্মীয় দিশৰ পৰা সাধাৰণ ইয়ালৈকে আপুনি চাওক আপোনাৰ দেউতাক যদি মই কিবা এটা কথা কওঁ দেউতাই পটককৈ মই শব্দটো ব্যৱহাৰ নকৰে মই ইট মিনছ অহংকাৰ মই বুলিলে অহংকাৰ গতিকে সেই শব্দটোৰ পৰা আমি এৰাই চলোঁ গতিকে তেনেকুৱা এখন সমাজ ব্যৱস্থাত যেতিয়া কিছুমান ধৰণৰ মই শব্দ কথাবোৰ ক'বলৈ বেয়া পাইছোঁ আমাৰ নেতা কিছুমান নেতাই তেনেকুৱা শব্দ ব্যৱহাৰ কৰি যেতিয়া মানুহক ব্যৱহাৰ কৰিবলৈ যায় জ্যেষ্ঠ অনিষ্ঠ নিবিচাৰি সেই কথাবোৰে দলৰ মঞ্চত দলৰ ভাৱমূৰ্তি বিনষ্ট কৰাত নিশ্চিতভাৱে লায়ন শ্বেয়াৰ হয় সেইটোতো কোনো ডাউট নাই তাত সভাপতিগৰাকীয়ে আপোনাক চিনিয়ে নাপাওঁ বুলি কয় ইতিমধ্যে এইটো চৰ্চা হৈছে এগৰাকী কাৰ্য নি ৰাজ্যিক কাৰ্য নিৰ্বাহক যাৰ যি যাৰ স্বাক্ষৰত আপোনাক এপইণ্ট কৰা হয় তেখেতে আপোনাক চিনি নাপাওঁ বুলি মই ভাবোঁ বিজেপিত পুৰণা কাৰ্যকৰ্তা চিনি চিনি নোপোৱা কাৰ্যকৰ্তা মোক চিনি নোপোৱা কাৰ্যকৰ্তা খুব কমেই আছে কাৰণ বিজেপিত মানে মই অকল ৰাজ্যিক লেভেলত বুলি নকওঁ আজি যদি কাৰ্বি আংলঙত আপুনি গৈ থিয় হয়গৈ কাৰ্বি আংলঙত আমাৰ পেপাৰ ভৰি ভৰি ওলাইছিলে আমি কৰা কাৰ্য মানে ভাল কামৰ মানে সমাজত আমি কৰা কিছুমান ৰাজহুৱা কামৰ যিবিলাক হেৰি এতিয়া কাৰ্বি পেপাৰতে হওক তাৰ পৰা ওলোৱা সৰু সৰু পেপাৰবিলাকতে হওক পেপাৰ ভৰি ভৰি তাৰ মানুহেও আমাক বহুত চিনি পায় অসমত বহুতে জানে তাৰপাছতো সভাপতিগৰাকীয়ে কি ভাবি কৈছে এইটো মই তেখেতক কিবা ই কৰিবলৈ নাযাওঁ হয়তো তেখেত কিবা এটা ভুলক্ৰমে হয়তো বা তেখেত বা আৰু কোনোবা মনোজ মহন্ত আছে যদি তেওঁৰ লগত কিবা এটা কম্পেয়াৰ কৰিব নোৱাৰি হয়তো মোক ক্ষেত্ৰত ক'লে নতুবা মোৰ পোষ্টটো তেওঁ ভালদৰে জ্ঞাত নোহোৱাৰ কাৰণে তেওঁ হয়তো দায় সাৰিবলৈও তেনেকৈ কৈ ক'ব পাৰে মই নাজানিম সেইটো তেখেতে জানিব আৰু এই মেটাৰটো আপোনালোকৰ গুৱাহাটী ৰিপৰ্টাৰে তেখেতকো এবাৰ সোধা ভাল তেখেতেহে সেইটো ভালকৈ স্পষ্ট কৰিব পাৰিব মই নোৱাৰিম বাট মই ভাবোঁ মোক তেখেতে ভালদৰে জনা ব্যক্তি আৰু মই তেখেতক ভালদৰে জানো আৰু ভালদৰে জনাৰ পাছতহে এজন ব্যক্তিক ৰাজ্যিক কাৰ্যনিৰ্বাহকত অন্তৰ্ভুক্ত কৰাটো উচিত কিবা আহ্বান জনাব নেকি যিহেতু ছাব্বিছ সমাগত ছাব্বিছৰ বিধানসভা নিৰ্বাচন আহি আছে আৰু ইতিমধ্যেই প্ৰতিটো ৰাজনৈতিক দলৰেই কুচকাৱাজ আৰম্ভ হৈ গৈছে লোকসভা নিৰ্বাচনেৰে পৰাই কিন্তু এই এই প্ৰেক্ষাপটত আজি আপোনাৰ দৰে প্ৰবীণ কৰ্মীক বিষয়ববীয়াকৈ বহিষ্কৃত নিলম্বিত কিবা আহ্বান জনাব মুখ্যমন্ত্ৰী বা সভাপতিক নিশ্চিতভাৱে মোৰ আহ্বান মই যিটো আহ্বান মোৰ প্ৰাক্তন সভাপতি ৰাজ্যিক সভাপতিকেইগৰাকীলৈ জনাইছিলোঁ সেই একেটা আহ্বানেই মই দলৰ বৰ্তমানৰ সভাপতি মুখ্যমন্ত্ৰী সমন্বিতে দলৰ নেতৃবৃন্দলৈ জনাম ৰাষ্ট্ৰীয় নেতৃবৃন্দলৈ জনাম যাতে দলৰ একো একোজন কৰ্মীক একো একোজন ব্যক্তিক কাৰ্যকৰ্তাক আপোনালোকে সম্পদ হিচাপে গণ্য কৰিবলৈ আৰম্ভ কৰক তেখেতলোকক সন্মান দিবলৈ আৰম্ভ কৰক দলৰ খহনীয়া ৰোধ কৰক ভৱিষ্যতে উন্নয়নৰ ধাৰা অব্যাহত ৰাখিব পৰাকৈ বিজেপিক আপোনালোকে জয় জয় মই মই অৱস্থাৰে আগবঢ়াই লৈ যাওক মোক খেদিলে খেদিলে মই খেদিলেও বিজেপিৰ অপকাৰ কৰাৰ চিন্তাত নাই মই দলৰ বাহিৰত থাকিয়ে সমাজসেৱা যিধৰণে কৰিব পাৰোঁ কৰিম কাৰো অপকাৰ কৰিবলৈ মই কেতিয়াও বিজেপিৰ অপকাৰ কৰিবলৈ যিটো ভেটি মই নিজে বান্ধিছিলোঁ মই কেতিয়াও কোনো কালে কোনো ক্ষণত মই ভবাৰ পৰিকল্পনা বা চিন্তা এই মুহূৰ্তটো মোৰ নাই আৰু তেখেতলোকৰ আজি কাৰ্যনিৰ্বাহকৰ ক্ষেত্ৰতো মই কৈছোঁ মোৰ তেখেতলোকলৈ শুভেচ্ছা আছে তেখেতলোকে সু সিদ্ধান্ত লৈ দলটোক আগবঢ়াই নিয়ক দেশক আগবঢ়াই নিয়ক ৰাজ্যখনক আগবঢ়াই নিয়ক আৰু দলৰ কাৰ্যকৰ্তাসকলক সন্মানজনক স্থানত অৱস্থান কৰাওক আৰু ব্যৱহাৰ কৰিবলৈ শিকক ধন্যবাদ অন্যথা অন্যথা আহি থকা দিনবোৰত তাৰ পৰিণতিটো যিটো মই ক'লোৱেই নীতিন গাডকাৰী যি নিচিনা মানুহে কৈছিলে যে যদি কংগ্ৰেছৰ নিচিনা আমি কাম কৰিবলৈ যাওঁ দলৰ নেতাকৰ্মীক গুৰুত্ব নিদিয়া হওঁ বা অন্য ধৰণৰ সমাজৰ কামৰ পৰিৱৰ্তে আমি বেয়া কাম কৰিবলৈ আগবাঢ়োঁ বা সমাজৰ যিখিনি উন্নয়নমূলক কামৰ কাৰণে মানুহ ই কৰিব লাগে সেইখিনি নকৰি যদি বেলেগ ধাৰাত যাওঁ তেতিয়া নিশ্চিতভাৱে আমি কাইলৈ শাসন ধাৰণৰ পৰা আঁতৰিব লাগিব অৱশ্যে শাসনৰ পৰা আঁতৰাটোৱেই বা থকাটোৱেই বিজেপিৰ কথা নহয় বিজেপি শাসনত থাকক বা নাথাকক বিজেপি কাৰ্যকৰ্তাই এজনে সদায় শাসনত থকাৰ নিচিনাকৈ বা শাসনত থাকিব বুলি ধৰি কাম কৰে কাৰ্যনিৰ্বাহ কৰে নিশ্চয় ধন্যবাদ জনাইছোঁ আপোনাক বহুকেইটা গুৰুত্বপূৰ্ণ মন্তব্য ইতিমধ্যে অমনোজ কুমাৰ মহন্তই কৰিছে মই আকৌ কৈছোঁ চৌৰান্নব্বৈ চনত তেতিয়া হয়তো ৰাজ্যৰ প্ৰায় অনুষ্ঠান প্ৰায় অঞ্চলতে বিজেপি শূন্য আৰু দুই এজনক লৈ সংগঠন কৰিছিলে দলটোৰ সুদৃঢ় কৰাৰ ক্ষেত্ৰত বা মন মেলিছিলে আৰু সেইগৰাকী প্ৰবীণ কৰ্মী আজি তেওঁ নিলম্বিত এটাই কাৰণ যে তেওঁ এখন বিশেষ চিঠি লিখিছিলে যিখন চিঠিত উল্লেখ কৰা হৈছিলে যে এই কথাবিলাক আপোনালোকৰ শুধৰণি কৰাৰ প্ৰয়োজনীয়তা আছে বা এই কথাবিলাক যদি আপোনালোকে ৰেক্টিফাই নকৰে তেতিয়া কিন্তু বিপদ সমাগত বা দলৰ মাজত আৰু আঁতৰি যাব এনেধৰণৰ নিষ্ঠাবান কৰ্মী সেই কথাটো তেওঁ অৱগত কৰিছিলে